大姨刚才你提哦爹爹啊母娘哦母娘哦爹爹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 爹কি মান কম তোমাক নিজৰ প্ৰবলেমৰ কথা ইমান দিন ধৰি কৈ আছো আৰু তাই অবিহনে মই বহুত অকলশৰীয়া হ'ব তাই দুখ দিলে কি হ'ল কোনোবাই আৰু তোমাক খুব দিয়াৰ কাৰণে ৰখি আছে কাৰ লগত কথা পাতি যাবে নাই নাই তাক মই আজি গোটেইখিনি কথা খুলি ভাঙি ক'বাই লাগিব তাক মই ফোন কৰবাই লাগিব নহ'লে মই বহুত ডাঙৰ বিপদত পৰিম এ তোমাৰ ঘৰৰ ওচৰতে আছো যাই আছো ৰ'বা টিউচন যোৱা টাইম হৈছে নেকি তোমাৰ শুনো তুমি অলপ ৰবাচোন তোমাক ফোন কৰি আছো ৰবা মই মানে মণি ফোন কৰিছি মোক ফোন কৰি আছো তোমাক হা তুমি দুই মিনিট ৰবা অ মই জানিছিলো তাই মোক এৰি চলবা নৰে একদিন নহয় একদিন ফোন কৰবই তাই আজি দেখছ না আজি নিজে ফোন কৰিলাক মোক ব্লক কৰি থলা কি হলা হে তাই মোক এৰবা নৰে তুমি অলপ ৰবা দা তুমি বেয়া নাপা মই তোমাক অলপ পিছত ফোন কৰিছো তাৰমানে মোক এটা আজি লৰাই চাবাৰ কথা আছে মানে দাদাৰ লগত চলি তাকেতো মই এতিয়া কি কৰো ইক ফোন মাৰিছিলো ৱেইটিং পাইছো তাকেতো মই আকৌ ভাবিয়ে বনাই ৰবা মোক এনেকে ধন খেলা খেলবা লগ ধৰি নাথাকিবি এতিয়া তোমাৰ লগত মোৰ খেলা খেলি গুচি থাকিলে নহয় তোৰ বাইপে এতিয়া একেলগে কাবাডী খেলা বুজি পাইছানে আৰু তই মোক ক্ৰিকেট খেলবা লগ ধৰা তোৰ মায়ৰ লগত একেলগে ভৰা মই মোৰ এনেকে সময় নষ্ট নকৰবি দেখোন আৰু আজি বয়া হবি কিবা কাৰণত মায়ে বাইবে মোক ধৰিব মোৰ লগত ফিট থকাৰ কাৰণে তোৰ কেনে খেলবা নেদে দাদা সেইদিনাখন দেই খেলবা নেদে যদি লগ কিয় দিছে মোক চালিয়ে যি বিয়া হ'ব লাগিব কিবা কথা আছে নেকি নাই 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 তুমি তাৰ ফোনটো ৰিচিভ নকৰিবা আৰু তুমি যদি তাৰ ফোনটো ৰিচিভ কৰা আমাৰ গোটেই প্লেনিং বৰবাদ হৈ যাব দুদিনমান ৰখাচোন আগে শুনা এতিয়া তোমাক মই আইডিয়াটো দিলো শুনা দেখোন দাঁতে হ'ব দা এতিয়া আৰু শুনা তুমি কিন্তু বিকাশক ফোন নকৰিবা না আৰু যদি সি ফোন কৰে তুমিও ৰিচিভ নকৰিবা কিন্তু যেতিয়া ৰিচিভ কৰিব লাগে তেতিয়া মই তোমাক ক'ম কি মনে মনে কথা পাতা কৈছে মোৰ তাত নৰি নহয় ভাই ইম্পৰ্টেণ্ট ফোন সেইকাৰণে অলপ চাইড লাগি আহিছোঁ
তোক মই ইমান ফোন মারি আছো কত বিজি আছিলি এ কিবা ইম্পর্টেন্ট কথা এটা পাতি আছিল র কল বেক করবা নরা মই জানো তই কিয়া ফোন কৰিছিয়া কিয়া এই বুয়াই তই কিয়া ফোন কৰবি হ্যাঁ থৈ দিব লাগে মোক কি বেছা তই তই নালকে দি আছি শুনুক লৈ যা তই দেরি হৈছে না দশ মিনিট আছে দশ মিনিট অঁ দশ মিনিট আছে তই অলপ বহি যাবি দেই বহিবা নালগে যা আৰু এটা কাম কৰিবি কি মই এটা খুব বিজি কাৰ লগত বা কথা পাতি থাকে ভাল চলিলে ভাল কথা দেচোন আৰু তই এটা কাম কৰিবি টিউশ্যনত তাইক নিলেও তই মুখতে ৰখি থাকিবি টিউশ্যন এক নহ'লে তাইক কোনোবাই পিছত লগ কৰিব মই তাইক আজি টিউশ্যনত নিয়ান্তে কাৰ লগত কথা পাতে তই সুধিবিচোন হ'ব দে মাকৰ কু হঠাৎ মেডিকেলত নিব লগা হল দে অলপ নাঙ্গে দে এতিয়া তাকেতো কিবা হৈছে নাজনো দাৰ এই চামচতে বিকাশ দাক মই মোৰ মনৰ কথাখিনি কৈ দিব লাগিব নহ'লে পিছত বহুত দেৰি হৈ যাব কি হ'ল জন কাল দিছ নহয় মানে তোমাৰ লগত কথা এটা আছিল ৰবা কি কথা টিউচৰ পাই কেনে কৈ আছো দা হ'ব দা জন কাল ভাই বিয়াত পা এটা আপি লাগে আপি তৎক্ষণাত ক'ত পাবি ভাই আজিকালি আগতে চাইছ নিদিলি আপি পোৱা বিৰত দিগদাৰ আৰু তাতে দহ চাচোন চৰকাৰী চাকৰিও নাই চাকৰি থাকিলে তথাপি হ কিবা এটা হলাক হৈ এই বিকাশে যেন ভাল পায় সেনেকুৱা এটা ছোৱালী পালি সেনেকুৱা নহয় ৰ তাইকে পাব পাৰা কেনকে পামে কেনকে মানে মই যিখন খেলা খেলছো তাতে বিকাশ হলাটো ফাইনেল আৰু সেন্দৰ প্ৰেম বেছি দিন নাই ফাটা ফাটি হবই অলৰেডি আধা আধি ফাটা ফাটি হৈছিয়ে হাও তই আৰু তান্দৰ প্ৰেম কিয় ভাঙা এলা বেয়া কথা দেই তই বুজি নাপি দেই এলা বহুত কথা নাম লোৱাৰ লগে লগে মণি ফোন কৰিছে তাইৰো বৈদ্য আয়ুস দে এ তাইৰে আয়ুস তাইৰ কিন্তু প্ৰেমৰ আয়ুস বেছি নাই হেল্ল' হেল্ল' অভিজিৎ দা কথা এটা হৈছে ৰবা কিয়া বিকাশৰ লগত এতিয়া এটা আপি দেখিছো হা বাইকৰ পিছত যা কোনি হ'ল বা অ সিটো আপি অ সিটো আমাৰ চাইনিছৰ বইনাক এ চাইনিছৰ হাত ভাঙিছে না সেইকাৰণে টিউশ্যনত আনে নিয়া কৰিব দিছে বিকাশক অ হয় নেকি ক'ত টিউশ্যন কৰেনো এ আমাৰ ইয়াতে কৰে ধন্যবাদ শংকৰদেৱত তুমি বেছি টেনচন নলবা আকৌ নহয় দে সেইটো দা হ'ব তাতে মই থাকোঁতে কোন আপিক বাইকৰ পিছত তোলে মই শংকৰদেৱক গেলি যাওঁ চাওঁ নহয় কোন আপি আছে অ হৈছে বলা বলা দেৰি কৰবা নেকি অ ৰবা কথাটো যি আছিল অ কিবা কবা বিচাৰিছিলা তুমি দে কচোন কওক কি কথা কওক তুমি কিন্তু একদম বেয়া নাপাদা মোৰ মনত যেখিনি আছে সেইখিনি আজি গোটেই খুলি গম দে কওক কি কবা বিচাৰিছ
যেহেতু মণিও তোমাক ফোন চোন করা বাদ দিছে মোর সম্ভব তাই তোমাক ইচ্ছে আর তুমিও তো বহুত অকলহরিয়া অনুভব করে আস সেই কারণে মই তোমার সঙ্গী হবা বিচার আর মই তোমাক বহুত ভাল পাও।